नमस्कार छात्र छात्री सकल छात्र छात्री सकल आपनलोकर बारे एटा भाल सुखबर हय छात्र छात्री सकल आपनलोकर बारे आनिसो एटा बहल ब्याकरण जेतु आपुनी डाउनलोड करিব পাৰো আপোনাৰ মোবাইলতে তো আপোনাৰ মোবাইলতে ডাউনলোড কৰি আপুনি পঢ়িব পাৰে এটো আপোনাৰ বেলেগ পয়সা খৰচ কৰি দোকানৰ পৰা ক্ৰয় কৰিব নালাগে আপুনি ধুনিয়াকে এটা বহল ব্যাকরণ মোবাইলতে ইউজ কৰিব পাৰিব হয় ছাত্র ছাত্রী সকল লকডাউনৰ মাজত আপোনালোকৰ দোকান পোহাৰ বন্ধ হোৱাৰ কাৰণে আপোনালোকে কিনিব পৰা নাই ভাল এটা গ্ৰামাৰ তো ঘৰত পঢ়িব পৰা হনাত বহুতে অসুবিধা হৈছে তো সেই অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি মই আনিছো এনেকুৱা এটা ভিডিঅ য'ত আপুনি বহল ব্যাকরণ এটা ধুনিয়াকে ডাউনলোড কৰিব পাৰে তো ছাত্র ছাত্রী সকল ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট যদি আপুনি মোৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই দেন ছাবস্ক্রাইব কৰক আৰু বেল আইকনটো বজাই ৰাখক তেতিয়ালৈকে মই ভিডিঅটো আৰম্ভ কৰিছো তো ছাত্র ছাত্রী সকল আপোনালোকে কি কৰিব লাগিব প্ৰথমতে আপোনালোকৰ মোবাইলৰ স্ক্ৰীনটো উলাই লব আপোনাৰ মোবাইলটো উলাই লব লাগিব উলাই লোৱাৰ পিছত আপুনি সিম্পলি প্লে ষ্টোৰটো উলাই লৈ প্লে ষ্টোৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব তো খোল খোৱাৰ লগে লগে আপুনি ওপৰত সার্চ ফৰ এপছ এণ্ড গেমছ ওপৰত যিটো আপুনি সার্চ বাৰ চাইছে ইয়াতে আপুনি ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে লিখিব এছামিছ গ্ৰামাৰ বুলি আপুনি ইয়াতে টাইপ কৰিব টাইপ কৰাৰ লগে লগে ওপৰত দেখা পাইছে এছামিছ গ্ৰামাৰ আপুনি এইটো সার্চ কৰি দিব সার্চ কৰি দিয়াৰ লগে লগে আপোনালোকে দুটা দেখা পাইছে এটা হ'ল কমপ্লিট এছামিছ গ্ৰামাৰ আৰু এটা হ'ল এছামিছ গ্ৰামাৰ বহল ব্যাকৰণ আপুনি এই বহল ব্যাকৰণ যিটো হ'ল এইটো আপুনি ডাউনলোড কৰিব এইটো আপুনি ডাউনলোড কৰিব মই দেখা পাইছোঁ মই অলৰেডি ডাউনলোড কৰি ৰাখিছোঁ সেইকাৰণে মই ডাউনলোড নকৰিলোঁ আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব আৰু মই ডাইৰেক্টলি অপেন কৰি দিছোঁ দেখা পাইছে মই অপেন কৰি দিয়াৰ লগে লগে মোৰ এনেকুৱা এটা ইণ্টাৰফেচ শ্ব' হৈছে য'ত ফেটছ কৰি আছে ডাটাবোৰ দেখা পাইছে ইয়াতে মোৰ তিনিটা মোৰ তিনিটা পাৰ্ট আছে তিনিটা পাৰ্টৰ জৰিয়তে আপোনাক সম্পূৰ্ণ গ্ৰামাৰখিনি এই তিনিটা পাৰ্টতে দি দিছে প্ৰথম দ্বিতীয় আৰু তৃতীয় আপোনাৰ কাৰণে গোটেইকেইটা বহুত ইম্পৰ্টেণ্ট হয় এই ফাৰ্ষ্ট ছেকেণ্ড এই থাৰ্ড এই তিনিটা পাৰ্ট পাৰ্টৰ জৰিয়তে আপোনালোকক ধুনীয়াকৈ বুজোৱা হৈছে যদি আপোনালোকে এইটো ডাউনলোড কৰিব বিচাৰে তেনেহ'লে আপোনালোকে চিম্পলি এই লুডত ক্লিক কৰিব ৰিড এই ৰিড যে আছে ৰিডত আপুনি ধুনীয়াকৈ ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে ডু ইউ ৱান্ট টু ডাউনলোড পিডিএফ এগেইন ইয়াতে চাইছেনে মোৰ অলৰেডি এগেইন বুলি দেখুৱাইছে যিহেতু মোৰ ডাউনলোড কৰা আছে মই ডাউনলোড নকৰিলোঁ আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰিব তো মই মোৰ তাত ডাউনলোড কৰা আছে মই ডাইৰেক্টলি খুলি আপোনালোকক দেখুৱাইছোঁ তো ছাত্ৰ ছাত্ৰীসকল দেখা পাইছে মোৰ গোটেইকেইটা পাৰ্ট ইয়াতে ডাউনলোড কৰা হৈ গৈছে আপোনালোকে দেখা পাইছে টোটেল 47 পেজ আছে ইয়াতে চাইছেনে প্ৰত্যেকটো পেজ আপুনি ইয়াতে পাই যাব মই এক নম্বৰ পেজটো মই খুলিছোঁ ইয়াতে দেখা পাইছে ধুনীয়াকৈ লিখাছে ভাষা আৰু ব্যাকৰণ মানুহে নানা উপায়েৰে নিজৰ মনৰ ভাৱ আৰু আনৰ লগত প্ৰকাশ কৰে ধুনীয়াকৈ প্ৰত্যেকটো লিষ্ট আপুনি ইয়াতে পাই যাব যিটো আপোনাৰ বেলেগৰ পৰা কিনাৰ কোনো দৰকাৰ নাই ডাইৰেক্টলি আমাৰ বজাৰত পোৱা বহল গ্ৰামাৰটোৱে ফটো কপি কৰি স্কেনিং কৰি ইয়াতে দি দিয়া হৈছে তো আপুনি বিচাৰিলে এইটো ডাউনলোড কৰি আপোনাৰ পঢ়াৰ কামত লগাব পাৰে ছাত্ৰ ছাত্ৰীসকল ইয়াতে নত্যবিধি সত্যবিধি সন্ধি সমাহ সকলো প্ৰকাৰৰ টপিকছবিলাকে পাই যাব তো ছাত্ৰ ছাত্ৰীসকল যদি আপুনি বিচাৰে এনেকুৱা এটা গ্ৰামাৰ আপোনাৰ মোবাইলত তেনেহ'লে নিশ্চয় এইটো ডাউনলোড কৰি ৰাখিব পাৰে ছাত্ৰ ছাত্ৰীসকল যদি কৰা নাই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব দিম ছাবস্ক্ৰাইব কৰি ৰাখক আৰু লগতে নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টোতে লাইক নিশ্চয় দিব ছাত্ৰ ছাত্ৰীসকল তেতিয়ালৈকে মই আহিছোঁ এক নতুন ভিডিঅ'লৈকে ষ্টে টিউন